পশ্চিমবঙ্গৰ এখন সভাত অমিত শ্বাহে ঘোষণা কৰা পৰিলক্ষিত হৈছে যে কৰোণাৰ পৰিৱেশ হাম কটাৰ লগে লগে কাৰ বিধি প্ৰস্তুত কৰি কাৰ জৰিয়তে অবৈধ বিদেশীক ভাৰতবৰ্ষত সংস্থাপন দিয়া হ'ব বা নাগৰিকত্ব দিয়া হ'ব এই কথাটো তেখেতে উল্লেখ কৰিছে। গতিকে আমি এটা কথা স্পষ্ট কৈ দিব বিচাৰিছো যে অসমত কা আন্দোলনৰ পৰিৱেশ আৰু ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত কা আন্দোলনৰ পৰিৱেশটো সম্পূৰ্ণ পৃথক আছিল, কাৰণ অসমত কা আন্দোলন হৈছিল অবৈধ বিদেশীক ভাৰত অসমত সংস্থাপন নিদিবৰ কাৰণে আৰু সমগ্ৰ ভাৰতবৰ্ষত কা আন্দোলন হৈছিল সকলো ধৰ্মৰ লোকক নাগৰিকত্ব দিব লাগে বুলি। এতিয়া প্ৰশ্ন হৈছে যে কৰোণা মহামাৰীৰ কাৰণে অসমত কা আন্দোলনৰ পৰিৱেশ কিছু পৰিমাণে স্তিমিত হৈছিল আৰু এতিয়া কৰোণাৰ পৰিৱেশ হাম কটাৰ পাছত যদি চৰকাৰে ভাবিছে যে কাৰ জৰিয়তে অবৈধ বিদেশীক ভাৰতবৰ্ষত বা অসমত সংস্থাপন দিব তেনেহলে ভুল ভাবিছে, পুনৰ সেই আগৰ পৰিস্থিতি ঘূৰি আহিব। কোনো কাৰণত অবৈধ বিদেশীক অসমত স্থান দিয়া নহব, নাগৰিকত্ব দিয়া নহব আৰু ছাত্ৰ সন্থাই গাঁৱে ভূঞে চহৰে নগৰে গৈ ৰাইজক সজাগ কৰি আমি কাৰ বিৰুদ্ধে পুনৰ তীব্ৰ আন্দোলন গঢ়ি তুলিম এই কথা আমি স্পষ্টকৈ জনাই দিব বিচাৰিছো। গতিকে কাৰ বিধি প্ৰস্তুত কৰোতে ভাৰতবৰ্ষৰ কোন ঠাইত কি কৰে আমাৰ প্ৰশ্ন নহয়, কিন্তু অসমক কাৰ আওতাৰ পৰা বাহিৰত ৰাখক, অন্যথা অসমৰ যি পৰিস্থিতি ভয়াৱহ পৰিস্থিতি হৈছিল সেই পৰিস্থিতিৰ কাৰণে সাজু থাকিবৰ কাৰণে কেন্দ্ৰ আৰু অসম চৰকাৰক আমি অনুৰোধ জনাইছো। বহাগী উৎসৱ উদযাপন সমিতি মালয়বাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মে'ত মালয় ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ 17 মে'ৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব 4th অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেশৰে চন্দ্ৰমা কালে ধাৰে আভৰে ও মোৰে আনহাতে 18 মে'ৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভঁৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। বোলাও হৰি মজা ভালে আছে, একো নাই, বেয়া নাপাবা, সোধাকে সুধিছো আৰু, ও এনেকে ছোৱালীয়ে হাত দাঙি নিদিবা, কমলা ভনীসকলে মনত পৰি যা। আহক মালয়বাৰীৰ মালয় ক্ষেত্ৰলৈ 17 আৰু 18 মে'ত আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, BK ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।